নমস্কাৰ বন্ধুসকল এই ভিডিঅ'টোত দেখাম Adobe Photoshopত আপুনি ভিডিঅ'টোত দেখা এই JPG PNG ফৰমেটৰ বিভিন্ন ফাইল ব্যৱহাৰ কৰি কিদৰে ফটো বা ইমেজবোৰ এডিট কৰি এই JPEG ইমেজটো তৈয়াৰ কৰিছো এই ভিডিঅ'টো চাই আপুনি Adobe Photoshop 7ত ফটো এডিটিংৰ কাম কৰা আৰম্ভ কৰিব পাৰে নিউ ফাইল তৈয়াৰ কৰা মাল্টিপল ফাইল সিলেক্ট কৰি ওপেন কৰা কাট কপি পেষ্ট মুভ কৰা অল সিলেক্ট কৰা কিদৰে ফ্ৰী ট্ৰান্সফৰ্ম ব্যৱহাৰ কৰিব বিভিন্ন সিলেকশন টুল যেনে লেজাৰ টুল মাৰ্কিউ টুল কিদৰে ব্যৱহাৰ কৰা হয় জুম ইন আৰু জুম আউট কি মেজিক ৱেগন আৰু মুভ টুল ব্যৱহাৰ কৰাৰ লগতে PNG ফাইলবোৰত কিদৰে কাম কৰা হয় ডুপ্লিকেট লেয়াৰ তৈয়াৰ কৰা আৰু ফিল্টাৰৰ পৰা ডিষ্টৰ্ট গ্লাছ টুল ব্যৱহাৰ কৰা বিভিন্ন শৰ্টকাট কিবোৰ শেষত ফাইল সংৰক্ষণৰ বাবে কিদৰে সেভ কৰা হয় বিষয়বোৰ ভিডিঅ'টোত দেখুওৱা হৈছে ভালদৰে জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাওক আমি Adobe Photoshopত 4টা বাৰ পাওঁ মেনু বাৰ অপচন বাৰ টুল বাৰ আৰু প্লেটবোৰ আমি Photoshopত কাম আৰম্ভ কৰিবলৈ হয় এটা নিউ ফাইল তৈয়াৰ কৰিব লাগিব নহয় আগৰ এক্সিস্টিং ফাইল এটা ওপেন কৰিব লাগিব মই নিউ সিলেক্ট কৰিছো ইয়াত ফাইল নেম এটা দিব লাগিব মই ফটো টাইপ কৰো প্ৰিসেট সাইজত প্ৰিডিফাইন সাইজ সিলেক্ট কৰিব পাৰো বা কাস্টম সিলেক্ট কৰি হাইট ওয়েট ৰিজলিউশন আদি সেট কৰিব পাৰো মোড অপচনত আপুনি বিভিন্ন কালাৰ মোড চইচ কৰিব পাৰে যদি ফাইলটো ডিজিটালি শেয়াৰ বা প্ৰিন্ট কৰিব তেন্তে RGB কালাৰ মোড সিলেক্ট কৰক যদি ফ্লেক্স প্ৰিন্টিং কৰে তেন্তে CMYK কালাৰ সিলেক্ট কৰিব পাৰে মই RGB সিলেক্ট কৰিছো শেষত আপুনি কন্টেন্ট অপচনত হোৱাইট বা বেকগ্ৰাউণ্ড বা ট্ৰান্সপাৰেন্ট সিলেক্ট কৰিব পাৰে হোৱাইট সিলেক্ট কৰিলে পেজটো হোৱাইট হ'ব যদি বেকগ্ৰাউণ্ড সিলেক্ট কৰে তেন্তে বেকগ্ৰাউণ্ডত যি কালাৰ আছে সেই কালাৰ হ'ব আৰু ট্ৰান্সপাৰেন্ট সিলেক্ট কৰিলে কোনো অবজেক্ট নাথাকিব যি স্বচ্ছ হ'ব মই প্ৰিডিফাইন 6x4 সাইজ সিলেক্ট কৰি ওকে প্ৰেছ কৰিম আমি দিয়া ফাইল নেমটোৰ সৈতে নতুন পেজ এটা ওপেন হৈছে টাইটেল বাৰত ফাইল নেমৰ লগতে কন্ট্ৰোল বুটাম মিনিমাইজ ৰিষ্টৰ ডাউন ক্লোজ দেখিব যদি আমাক ৰুলাৰ বাৰটোৰ প্ৰয়োজন হয় মেনু বাৰৰ ভিউ টেবলৈ গৈ ৰুলাৰ অপচনটো সিলেক্ট কৰিলেই হ'ল যদি স্কেল ডাল আপোনাক ইঞ্চিত লাগে তেন্তে ৰুলাৰ বাৰলৈ গৈ স্কেল ডালৰ ওপৰত ৰাইট ক্লিক কৰি ইঞ্চি সিলেক্ট কৰিব পাৰে মই সেট কৰা সাইজটো আপুনি স্কেলত দেখিব এতিয়া ফাইল মেনুলৈ গৈ ইমেজ দুখন ওপেন কৰিম ফাইল টেবৰ ওপেন সিলেক্ট কৰিম আন এখন নতুন উইন্ডোজ যত কম্পিউটাৰৰ যিকোনো ড্ৰাইভ বা ফোল্ডাৰৰ পৰা ইমেজ সিলেক্ট কৰি ওপেন কৰিব পাৰো মোৰ ইমেজবোৰ থকা ফোল্ডাৰলৈ আহিলো যদি ইমেজবোৰ ডিসপ্লে হৈ থকা নাই মাত্ৰ ফাইল নেমবোৰ দেখিছে তেতিয়া ভিউ মেনুলৈ গৈ লাৰ্জ আইকন সিলেক্ট কৰিলে দেখা পাব দুটা ইমেজ সিলেক্ট কৰিবলৈ কিবোৰ্ডত কন্ট্ৰোল কি ধৰি এটা এটাকৈ সিলেক্ট কৰিছো ওপেন ক্লিক কৰো ইমেজ দুটা ওপেন হলে আমি টাইটেল বাৰত ড্ৰেগ কৰি ইমেজবোৰ মুভ কৰিব পাৰো আমি ক্ৰিয়েট কৰিবলগীয়া ফটো পেজটোত ক্লিক কৰো ৰোটেট কৰিম ইমেজ মেনুৰ পৰা ৰোটেট কেনভাছৰ 90 ডিগ্ৰী CW সিলেক্ট কৰিছো ৰোটেট হৈছে এতিয়া নেচাৰেল সিনাৰী ইমেজটো ক্লিক কৰিম সিলেক্ট মেনুৰ পৰা সিলেক্ট অল সিলেক্ট কৰো ইয়াৰ শৰ্টকাট কি Ctrl+A ইমেজবোৰ সকলো এৰিয়া সিলেক্ট হ'ব তাৰ পাছত এডিট মেনুৰ পৰা কপি সিলেক্ট কৰিম Ctrl+C প্ৰেছ কৰিও কপি কৰিব পাৰো এতিয়া ফটো ফাইললৈ গৈ ইয়াক পেষ্ট কৰিম প্ৰথমে ফটো ফাইলটো মেক্সিমাইজ কৰি লওঁ তেতিয়া কাম কৰিবলৈ সুবিধা হ'ব এডিট টেবৰ পৰা পেষ্ট কৰিব পাৰো বা Ctrl+V পেষ্ট কৰিব পাৰো ফটোখন ডাঙৰ কৰিবলৈ এডিট মেনুৰ পৰা ফ্ৰী ট্ৰান্সফৰ্ম সিলেক্ট কৰো ইয়াৰ শৰ্টকাট কি Ctrl+D ডাঙৰ কৰিবলৈ যিকোনো কোণ এটালৈ যাওঁ আৰু শিফট কিটো প্ৰেছ কৰি মাউসটো লেফট ক্লিক কৰি ড্ৰেগ কৰো শিফট কি প্ৰেছ কৰিলে ফটোখন আকাৰৰ সমানুপাতিকভাৱে ডাঙৰ সৰু হয় আমাৰ প্ৰয়োজনীয় আকাৰত ড্ৰেগ কৰি অপচন বাৰত থকা টিক মাৰ্ক আইকনটোত ক্লিক কৰো মেনু বাৰত থকা ৰিষ্টৰ ডাউন বুটামটোত ক্লিক কৰো নেচাৰেল সিনাৰী ইমেজখনত কাম কৰা শেষ হৈছে এতিয়া ইয়াক ক্লোজ বুটামটোত ক্লিক কৰি ক্লোজ কৰো আৰু এখন ইমেজ এড কৰিম বোথ ফাইলটো সিলেক্ট কৰো দুই ধৰণে সিলেক্ট কৰি এড কৰিব পাৰো লেছৰ টুল ব্যৱহাৰ কৰি বা মাৰ্কিউ টুল ব্যৱহাৰ কৰি লেছৰ টুলত ৰাইট ক্লিক কৰিলে তিনি ধৰণৰ
লেজাৰ টুল দেখিব প্ৰথম লেজাৰ টুলটো সিলেক্ট কৰো মাউসৰ লেফট ক্লিক কৰি ড্ৰ কৰি সিলেক্ট কৰিব পাৰো দ্বিতীয় পলিগনেল লেজাৰ টুলটো সিলেক্ট কৰি মাউসত লেফট ক্লিক কৰি ষ্ট্ৰেট লাইন হিচাপত ড্ৰ কৰি সিলেক্ট কৰিব পাৰো শেষত ম্যাগনেটিক লেজাৰ টুলটোত সিলেক্ট কৰি মাউসটোত ক্লিক কৰি ম্যাগনেটিক হিচাপত সিলেক্ট কৰিব পাৰো যত মাউসটোৱে অটো ডিটেক্ট কৰে হেহে সিলেক্ট কৰিবলৈ সুবিধা হয় কিন্তু এতিয়া সিলেক্ট কৰা দ্বিতীয় ধৰণটো আমি ব্যৱহাৰ কৰিম মাৰ্কিউ টুল সিলেক্ট কৰি লেফট ক্লিক কৰি ড্ৰেগ কৰো আমাৰ প্ৰয়োজনীয় অংশটো সিলেক্ট কৰিম তাৰ পাছত কপিৰ বাবে Ctrl+C প্ৰেছ কৰিম এতিয়া ফটো ফাইলটো ওপেন কৰি Ctrl+V প্ৰেছ কৰি পেষ্ট কৰিম টুলবাৰত জুম টুল সিলেক্ট কৰি ইমেজটো জুম কৰি লওঁ জুম ইন কৰিবলৈ শৰ্টকাট কি Ctrl++ আইকন প্ৰেছ কৰি জুম ইন আৰু Ctrl+- আইকন প্ৰেছ কৰি জুম আউট কৰিব পাৰো ইমেজটোত বেকগ্ৰাউণ্ড হোৱাইট হৈ আছে কিন্তু লেজাৰ টুল ব্যৱহাৰ কৰি সিলেক্ট কৰিলে এই হোৱাইট বেকগ্ৰাউণ্ড নাহিব টুলবাৰৰ পৰা মেজিক ওয়েন টুল সিলেক্ট কৰো আৰু হোৱাইট এৰিয়াটোত সিলেক্ট কৰো সকলো বগা অংশ সিলেক্ট হৈছে এতিয়া কিবোৰ্ডত ডিলিট কি প্ৰেছ কৰো বাকি থাকি যোৱা বগা অংশ সিলেক্ট কৰি ডিলিট কৰো সিলেক্ট হৈ থকা এৰিয়া ডিসিলেক্ট কৰিবলৈ Ctrl+D প্ৰেছ কৰো এতিয়া ফ্ৰী ট্ৰান্সফৰ্ম ব্যৱহাৰ কৰি বোৰ্ডখন সৰু কৰো আৰু মাউসটোত লেফট ক্লিক কৰিম যত শিফট কিটো প্ৰেছ কৰি থাকিম টিক মাৰ্ক আইকনত ক্লিক কৰিম কামটো শেষ কৰিবলৈ মুভ টুল ব্যৱহাৰ কৰি আমি বোৰ্ডখন মুভ কৰি সঠিক এৰিয়াত ৰাখিম ফটো ইমেজটোত আৰু দুখন বোৰ্ড এড কৰিম মই দুটা PNG ইমেজ ব্যৱহাৰ কৰিম ফাইল টেবৰ পৰা ওপেন কৰো কন্ট্ৰোল প্ৰেছ কৰি ফটো দুখন সিলেক্ট কৰি ওপেন কৰো ইয়াৰ পৰা ফাইল এটা সিলেক্ট কৰি ফটো লৈ ড্ৰেগ কৰো আৰু ফ্ৰী ট্ৰান্সফৰ্ম ব্যৱহাৰ কৰি সঠিক আৰু সৰু সাইজলৈ নিউ একেই আন PNG ফাইলটো ড্ৰেগ কৰি সাইজটো মডিফাই কৰো আহক এতিয়া লেয়াৰৰ বিষয়ে জানো লেয়াৰবোৰ আইডেন্টিফাইৰ বাবে মুভ টুলটো সিলেক্ট কৰি অপচন বাৰত অটো সিলেক্ট লেয়াৰ আৰু শো বাউন্ডিং বক্স দুটা সিলেক্ট কৰো এতিয়া এটা নিৰ্দিষ্ট লেয়াৰ সিলেক্ট থকা মাৰ্ক থাকিব কাম কৰিবলৈ সহজ হ'ব লেয়াৰ প্লেটৰ পৰা লেয়াৰ নেম চেঞ্জ কৰিবলৈ লেয়াৰটোত ডাবল ক্লিক কৰো ৰিনেম কৰিব পাৰি এটাকৈ প্ৰতিটো লেয়াৰ ৰিনেম কৰো both লেয়াৰটোৰ এটা ডুপ্লিকেট লেয়াৰ বনাও তাৰ বাবে লেয়াৰটোৰ ওপৰত ৰাইট ক্লিক কৰি ডুপ্লিকেট লেয়াৰ সিলেক্ট কৰিলে এখন নতুন উইন্ডো আহিব জাস্ট ওকে প্ৰেছ কৰিলেই হ'ব নতুন লেয়াৰ এটা তৈয়াৰ হৈছে এই কপি লেয়াৰটোত ড্ৰেগ কৰি তললৈ আনো ওপৰৰ ফালে থকা লাইনডালত ধৰি তললৈ ড্ৰেগ কৰো আৰু কাৰ্সাৰটো অলপ ওপৰলৈ আনি লেয়াৰটো টাৰ্ন কৰো সঠিক এৰিয়ালৈ মুভ কৰো আৰু কিবোৰ্ডত এন্টাৰ কি প্ৰেছ কৰো এতিয়া ফিল্টাৰ টেবৰ পৰা ডিষ্টৰ্ট গ্লাছ সিলেক্ট কৰো নতুন গ্লাছ উইন্ডোছত ডিস্টৰশ্যন 1 স্মুথনেছ 3 আৰু স্কেলিং 100% সিলেক্ট কৰি ওকে প্ৰেছ কৰো হৈছে সুন্দৰ শ্বেডো তৈয়াৰ হৈছে একেদৰে বাকি কেইটা লেয়াৰো কৰো ভিডিওটো অলপ ফাষ্ট কৰিছো ফটো এডিটিংৰ কাম শেষ হৈছে এতিয়া আমি ফটো ফাইলটো JPEG ফৰমেটত সেভ কৰিম ইয়াৰ বাবে ফাইল টেবৰ সেভ এজ সিলেক্ট কৰিম প্ৰথমে সেভ কৰিব বিচৰা ড্ৰাইভটো পৰা ফোল্ডাৰটো সিলেক্ট কৰো ফাইল নেম এটা দিম বিউটিফুল নেচাৰেল সিনাৰী আৰু ফৰমেটত JPEG সিলেক্ট কৰি ফাইলটো সেভ কৰিম JPEG অপচনত কোৱালিটি 12 টাইপ কৰি ওকে প্ৰেছ কৰিম ফাইলটো থকা ফোল্ডাৰটো লৈ যাম আৰু ফাইলটো ডাবল ক্লিক কৰি ওপেন কৰিম ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিওটো কেনে পালে নিশ্চয় কমেন্টৰ জৰিয়তে জনাব আৰু যদি কোনো দিহা পৰামৰ্শ আছে জনাবলৈ নাপাহৰিব কাষৰ লিংকবোৰত ক্লিক কৰি ভিডিওবোৰ চাব পাৰে ফটোশ্বপৰ অন্য এটা ভিডিওৰ সৈতে পুনৰ লগ পাম ধন্যবাদ